Stop!
শান্তিৰ কামনা প্ৰেমেৰে পুকুৰ দিয়া কৰা অধিকাৰ কেউ পালে বিৰাজক শান্তি সৰলতা কব পৰা দৈহিক সপতি বলে পৰা যিবা দুৰ্দান্ত ৰিপুকু কিন্তু নিজে তুমি অসম্পূৰ্ণ জীৱ ইচ্ছা অনিচ্ছা ঘটাই যা হতা হতা ভং তুমি কোন শাস্তি এটা জীৱনৰ পৰীক্ষাত উপস্থিত আজি এই অৱস্থাত সেয়ে হব মানুহৰ মূল সেয়ে মূল লক্ষ্য হলে কিম্বা ৰজা দণ্ডত দিল মাতে প্ৰদৰ্শিত নগদে তোমাৰ বিবেকৰ সূক্ষ্ম বিচাৰ সকলো বিবেকা
Posar, posar, y saúl, y coimbo, y jacón.